Hello everyone, welcome to Ajmal Academy. Today we are going to discuss question number 13 of APSC Mains 2023 of GS paper 2. This is the last year's questions paper, which is very important for your upcoming mains. We have already done till question number 12, so you can check the other videos. Now let's deep dive into question number 13. এতিয়া question number 13 to কি সুধিছে question number 13 টো সুধিছে যে ডেভেলপ কান্ট্ৰিজ বিলাকৰ যিবিলাক ইমিগ্ৰেশ্যন পলিচিজ ভিজা পলিচিজ এই ভিজা পলিচিজ বিলাকে আমাৰ ইণ্ডিয়াৰ যিবিলাক টেলেণ্টেড ইউথ আছে স্কিল ৱৰ্ক ফৰ্চ যিখিনি আছে আৰু তাত থকা যিখিনি ডায়েস্পৰা আছে সিহঁতৰ ওপৰত কেনেকৈ ধৰণে ইম্পেক্ট পেলাইছে তো সেই বস্তুটো আমি অকণমান ডিছকাছ কৰিব লাগিব আৰু ইম্পেক্ট বুলি কোৱা হৈছে যেতিয়া পজিটিভ নিগেটিভ চেলেঞ্জেছ ৱে ফৰ্ড এইবিলাক বস্তুৱে আমি কৰি যাব লাগিব তো এইটো দেখাত বহুত এটা দীঘলীয়া কুৱেশ্যন যেন লাগে বাট যদি ভালকৈ চোৱা যায় তেতিয়াহ'লে গম পোৱা যায় যে এইটোৱে সুধিছে যে ভিজা পলিচিছবিলাকে ৱৰ্ক ফৰ্চ স্কিল ৱৰ্ক ফৰ্চ আৰু ডায়েস্পৰাৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলাইছে অ'কে আৰু পলিচিছকেইটা মেনশ্যন কৰি দিলে আমাৰ এনচাৰটো খতম হৈ যাব অ'কে চাওঁ কুৱেশ্যনটো সুধিছে এক্সামাইন the impact of developed countries immigration policies on India's skilled workforce. Question of skilled workforce and diaspora communities. Analyze how visa regulations and skill immigration programs in countries like USA and Canada affect India's brain drain diaspora engagement. Okay, so brain drain কথা কৈছে গতিকে সেইটো এটা এংগল আমি টানিব চেষ্টা কৰিম which is generally seen as a challenge from India's point of view. Okay. So, ইয়াক আপোনালোকে ইন্ট্ৰডাকশ্যন এনেকৈ দিব পাৰে যে ডেভেলপ কাণ্ট্ৰিজ ভিজা ৰুলছ আৰ স্কিল্ড ইমিগ্ৰেশ্যন প্ৰগ্ৰামছ নটেবলি লাইক US H1B visa or EB system, Canada's express entry or immigration revels shape flows of India's talent and behavior of India's diaspora. যে ইণ্ডিয়াৰ ডায়েস্পৰাৰ যোনটো বিহেভিয়াৰ আৰু আমাৰ ইণ্ডিয়াৰ যোনটো স্কিল ৱৰ্কফৰ্চ আছে সেইটো তালে টানাৰ এটা মাধ্যম হিচাপত ইউজ কৰা হয় বা যিবিলাক ইমিগ্ৰেশ্যন পলিচিছ হয় বিকজ দে ৱান স্কিল লেবাৰ্ছ আৰু সিহঁতে কেনেকৈ লৈ যাব পাৰে বিকজ দে কেন প্ৰভাইড মোৰ চেলাৰিজ দে কেন প্ৰভাইড এ গুড এনভাইৰমেণ্ট টু ৱৰ্ক তো সেইটো কাৰণে ইণ্ডিয়ান ইউথ এট্ৰেক্টো হয় তো সেইটো কাৰণে বাহিৰত গৈ পেলাই কাম কৰেগৈ তো তাৰে ইম্পেক্টছবিলাক কেনেকুৱা কি হ'ব পাৰে সেই বস্তুটো আমি চাব লাগে চেক কৰিবলৈ দিছে এইটো আমাক তো ইম্পেক্ট অন ইণ্ডিয়ান স্কিল ফ'ৰ্চ পজিটিভ এইটো যে যিখিনি আমাৰ টেলেণ্ট আছে সিহঁতৰ কাৰণে ৱৰ্ল্ড ষ্টেজটো খোলা হৈ যায় সিহঁতে বাহিৰত গৈ পেলাই কাম কৰিবগৈ পাৰে কাম শিকিবগৈ পাৰে বেটাৰ আৰ্ণ কৰিবগৈ পাৰে বেটাৰ লিভিং ষ্টেণ্ডাৰ্ড একুৱায়াৰ কৰিব পাৰে তো সেইটো এটা বহুত বেছি বেনিফিট হয় হায়াৰ গ্ল'বেল এক্সপ্ৰেজাৰ্ছ স্কিল আপগ্ৰেডেশ্যন এণ্ড নলেজ স্পিল অভাৰ ৰিটাৰ্ণছ কণ্ট্ৰিবিউট টু দ্য ইণ্ডিয়াজ ষ্টাৰ্টআপ এণ্ড R&D ইক'চিষ্টেম ফৰ এক্সাম্পল ফাউণ্ডাৰ্ছ অফ ফ্লিপকাৰ্ট জ'হ এটচেট্ৰা জ'হ আপোনালোকে জানিব জ'হ আপোনাৰ এতিয়া ৰিচেণ্টলি বহুত বেছি নিউজতো আছিলে মানে মাইক্ৰ'ছফ্টৰ একদম পূৰা টক্কৰ দি আছে জ'হই So these are nothing but the returnees of those skilled laborers who have migrated to USA or Canada for employment or anything else. Okay. So এনেকুৱা এক্সাম্পলছবিলাক আপোনালোকে কোট কৰিব পাৰে ৰেমিটেঞ্চ বুষ্ট অভিয়াছলি ইণ্ডিয়াৰ পৰা যেতিয়া বাহিৰত স্কিল লেবাৰবিলাক যাব তাত কাম কৰিবগৈ তেখেতসকলে যিবিলাক পইচা পঠাব সেইখিনি বস্তুটো ৰেমিটেঞ্চ হিচাপতে আহিব তো ইণ্ডিয়াৰ GDPত কণ্ট্ৰিবিউট কৰিব আৰু ৰেমিটেঞ্চ আমি জানো যে ইণ্ডিয়াৰ ডায়েস্পৰাই যিটো ৰেমিটেঞ্চ আমাক পঠায় সেইটো ওৱান অফ দ্য হাইয়েষ্ট ইন দ্য ৱৰ্ল্ড অ'কে এৰাউণ্ড 135 বিলিয়ন তোমাৰ ৰেমিটেঞ্চ পঠায় ইণ্ডিয়ালৈ ডায়েস্পৰা লিংকেজ ফৰ FDI তো ডায়েস্পৰাটো ষ্ট্ৰং হৈ যাব যেতিয়া বাহিৰলৈ আমাৰ টেলেণ্টবিলাক যায় সেইখিনি মানুহেই পিছত গৈ পেলাই ডায়েস্পৰা হয়গৈ তো সেই মানুহখিনিয়ে আল্টিমেটলি আমাৰ ইণ্ডিয়াত কি কৰে FDI মানে ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্টবিলাক মানে হেৰি কৰে তো তাৰ এটা লিংকেজ থাকে তো আমাৰ ইণ্ডিয়াৰ যিবিলাক ষ্টাৰ্টআপ থাকে যিবিলাক এণ্টাৰপ্ৰিনাৰ্ছ থাকে নতুন এণ্টাৰপ্ৰিনাৰ্ছ থাকে সিহঁতক মানে প্ৰত্যাহ্বান দিব মানে বহুত বেছি সহায় কৰিব পাৰে হয় তো দেট ইজ ওৱান অফ দ্য মেজৰ পজিটিভ পইণ্ট নিগেটিভ ইম্পেক্ট অভিয়াছলি ব্ৰেইন ড্ৰেইন যে ব্ৰেইন ড্ৰেইন বুলি এইটো কাৰণে কোৱা হৈছে বিকজ যিসকল ইউথ আছে তেখেতসকলৰ যিটো ইউথফুল অৱস্থা যিটো সময়ত তেখেতসকল পিকত থাকে সেইটো সময়ত তেখেতসকলে গৈ পেলাই US কানাডা ইউৰোপ এইবিলাক জেগাত গৈ পেলাই নিজৰ কণ্ট্ৰিবিউশ্যন কৰেগৈ ইকনমিত আৰু তেখেতসকল এটা সময়ৰ পিছত যেতিয়া ঘূৰি আহে তেতিয়া সেই ইউথফুলনেছটো নাথাকে বা সেই এনাৰ্জিটো নাথাকে তো সেইটোৱে আমাৰ যোনটো ডেম'গ্ৰাফিক ডিভিডেণ্ট বুলি আমি যিটো কৈ থাকোঁ যে যদি আমাৰ ব্ৰেইন ড্ৰেইন হৈ গৈ থাকে তেতিয়াহ'লে ডেম'গ্ৰাফিক ইউটিলাইজেশ্যনটো নহ'ব যিটো আমি ডেম'গ্ৰাফিক ডিভিডেণ্ট পালোহেঁতেন যে ইণ্ডিয়া ইজ ওৱান অফ দ্য য়ংগেষ্ট কাণ্ট্ৰি কাৰণ আমাৰ এভাৰেজ যোনটো এজ আছে সেইটো বহুত বেছি কম হয় আৰু আমাৰ ইউথৰ সংখ্যা বহুত বেছি হয় তো যদি যিখিনি ভাল চবতকৈ টেলেণ্টেড সিহঁতে যদি বাহিৰত গুচি যায়গৈ তো গতিকে আমাৰ ইয়াত মানে যিটো ইউটিলাইজেশ্যন হ'ব পাৰিলেহেঁতেন ইকনমিৰ সেইটো নহ'ব তো ইয়াতে এক্সাম্পল হিচাপত ক'ব পাৰোঁ আমি ব্ৰেইন ড্ৰেইন ইন কি ছেক্টৰ্ছ লাইক ফৰ এক্সাম্পল 71% অফ অল H1B ভিজা এইটো US প্ৰভাইড কৰা হয় ইন 2024 ৱেৰ ইছ্যুড টু ইণ্ডিয়ানছ
reducing domestic supply of skilled tech professionals. So India যিবিলাক টেক ইণ্ডাষ্ট্ৰি আছে সেই টেক ইণ্ডাষ্ট্ৰিত যিখিনি স্কিল লেবাৰ লাগে সেই মানুহখিনিতো কমি যায় কিন্তু বাহিৰলৈ গুচি গ'ল হয় নহয় গতিকে অভাৰঅল আমাৰ ইকনমিৰ ওপৰত এটা ডাঙৰ ইম্পেক্ট আহে টেলেণ্ট শ্বৰ্টেজ ইন ইমাৰ্জিং ইণ্ডাষ্ট্ৰিজ AI ছেমিকণ্ডাক্টৰ হেল্থ কেয়াৰ ছেক্টৰ ফেচ ইকুইড স্কিল গেপছ ডিউ টু মাইগ্ৰেশ্যন যেতিয়া টেলেণ্ট নাথাকে যদি স্কিল লেবাৰ নাথাকে অভাৰঅল সেই ইণ্ডাষ্ট্ৰিটোৱে গ্ৰ' কৰিব নোৱাৰিব যিকোনো টেক ইণ্ডাষ্ট্ৰি হওক যিকোনো AI ইণ্ডাষ্ট্ৰি হওক সেই ইণ্ডাষ্ট্ৰিজবিলাক নিউ ইণ্ডাষ্ট্ৰিজ হয় তাৰ কাৰণে নতুন টেলেণ্ট দৰকাৰ হয় স্কিল ৱৰ্কফৰ্চ লাগে তাত আনস্কিল লেবাৰৰ কোনো কাম নাইকিয়া বাট সেইখিনি যদি বেলেগে টানি লৈ গুচি যায় বেলেগ দেশে গতিকে আমাৰ ইণ্ডিয়াত ইকনমিত বা ইণ্ডিয়াৰ গ্ৰ'থ ষ্টৰী যোনটো আমি চাবলৈ গৈ আছোঁ যে বাই 2047 উই নিড টু বিকাম দ্য ডেভেলপ নেশ্যন আমি সেইটো হ'বগৈ নোৱাৰিমগৈ হয় ডেম'গ্ৰাফিক ইম্বেলেঞ্চ মই ক'লোৱে যে যদি বাহিৰলৈ গুচি যায় তেনেহ'লে ডেম'গ্ৰাফিক ডিভিডেণ্ড যদি ইউটিলাইজেশ্যন হ'লহেঁতেন সেইটো প্ৰপাৰলি নহ'ব Education mismatch. Immigration incentives push graduates to prioritize foreign-oriented skills rather than domestic industry needs. That is one of the issue. যে আমাৰ যোনটো এডুকেশ্যন চিষ্টেম আছে এডুকেশ্যন চিষ্টেমটোৰ লগত স্কিল মিছমেটছ এটা কাহিনী আছে আমাৰ ইয়াৰ লগত নহয় জানো যে এডুকেশ্যন আৰু যোনটো জব ৰিকুৱাৰমেণ্ট তাৰ মাজত বহুত এটা মিছমেটছ আছে আমাক পঢ়াই কিবা আৰু মাৰ্কেটত লাগে কিবা বাট সেই যিবিলাক স্কিল আছে সেই স্কিলবিলাক আকৌ US-ত দৰকাৰ হয় বা বাহিৰত দৰকাৰ হয় আৰু স্কিল পাই যোৱাৰ পিছত আমাৰ ইয়াত সেই স্কিলটো ভালকৈ ইউটিলাইজ কৰি পেলাই আৰ্ণ কৰিবৰ কাৰণে ইয়াত তেনেকুৱা ধৰণৰ জব মানে এভেইলেবলেই নহয় তো দিজ আৰ দ্য চাম অফ দ্য ইছ্যুজ ৰিডিউচ ইন'ভেশ্যন এণ্ড ৰিটেনশ্যন বাহিৰলৈ যদি গুচিয়েই যায় R&D কোনে কৰিব আল্টিমেটলি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট আৰ ডান বাই দ্য টেলেণ্টেড পিপল যিসকল স্কিল ৱৰ্কফৰ্চ আছে যিবিলাক টেলেণ্টেড ইউথ আছে তেখেতসকলে R&D কৰে সিহঁতে যদি বাহিৰত গৈ পেলাই কাম কৰেগৈ নাছাত গৈ পেলাই কাম কৰেগৈ ইউৰোপিয়ান এজেঞ্চিজবিলাকত গৈ পেলাই কাম কৰেগৈ তেতিয়াহ'লে আমাৰ যোনটো ইয়াত R&Dৰ যোনটো ইছ্যু আছে কাৰণ R&D ইজ ভেৰি ইম্পৰ্টেণ্ট টেকনলজিকেল ডেভেলপমেণ্ট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ এ কাণ্ট্ৰিজ গ্ৰ'থ কাৰণ টেকনলজিকেল ইভলিউশ্যন ইজ ডিপেণ্ড অন দ্য এনভাইৰমেণ্ট অফ দ্য কাণ্ট্ৰি এনভাইৰমেণ্ট কেনেকুৱা হৈ আছে মানে দেশখনৰ এনভাইৰমেণ্ট কেনেকুৱা বা দেশখনৰ যোনটো গ্ৰ'থ ষ্টৰী আছে তাত R&D ইজ এ ভেৰি ইম্পৰ্টেণ্ট মানে সিহঁতে বহুত এটা ইম্পৰ্টেণ্ট ৰ'ল প্লে কৰে হেল্থ ছেক্টৰ ডেভেলপমেণ্টৰ কাৰণে এডুকেশ্যন ছেক্টৰ ডেভেলপমেণ্টৰ কাৰণে টেকনলজিকেল ডেভেলপমেণ্টৰ কাৰণে তো R&D ইজ ভেৰি ইম্পৰ্টেণ্ট বাট R&D কৰা মানুহখিনিয়ে যদি বাহিৰত যায়গৈ হয়নে ডায়েস্পৰা কমিটিৰ ওপৰত কেনেকুৱা হয় পজিটিভ ইম্পেক্ট ইকনমিক কণ্ট্ৰিবিউশ্যন টু ইণ্ডিয়া মানে এই ভিজা পলিচিছবিলাকৰ কাৰণে মই অকণমান আগতে ক'লোঁ ৰেমিটেঞ্চৰ কাহিনীটো ছফ্ট পাৱাৰ যে ডায়েস্পৰা যিমান বাঢ়ি গৈ থাকিব আমাৰ যোনটো গ্ল'বেল ছফ্ট পাৱাৰ আছে সেই ছফ্ট পাৱাৰটো ইনক্ৰিজ হৈ গৈ থাকিব কালচাৰেল এক্সচেঞ্জ হৈ গৈ থাকিব ইয়াৰ এক্সাম্পল মই আগতেও আপোনালোকক দিছোঁ যে মই ক্লাছতো কওঁ যে আমি দেৱালী চেলিব্ৰেট কৰোঁ হোলী চেলিব্ৰেট কৰোঁ হয় নহয় এইবিলাক আমি বাহিৰ UK US-ত তো এইবিলাক জেগাত আমি এই বস্তুবিলাক চেলিব্ৰেট কৰোঁ তো সেইবিলাক বস্তু কি হয় ন ছফ্ট পাৱাৰ কালচাৰেল এক্সচেঞ্জৰ কাৰণে হৈছে সেইবিলাক নাথিং বাট দ্য ইণ্ডিয়ান ডায়েস্পৰা হয় নহয় তো দিজ আৰ দ্য থিংছ দেন নলেজ এণ্ড টেকনলজি ব্ৰিজ ডায়েস্পৰা এক্সপাৰ্টছ ড্ৰাইভ কলাবৰেশ্যন ইন AI বায়'টেক এণ্ড ৰিনিউৱেবল এনাৰ্জি Indo-US Science and Technology Forum কমিউনিটি কেপিটেল এণ্ড ইনভেষ্টমেণ্ট NRIs ইনভেষ্ট ইন ইণ্ডিয়ান ষ্টাৰ্টআপছ মই ক'লোৱে অকণমান আগতে যে NRIsবিলাকে FDI লৈ আহে ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্টবিলাক NRIsবিলাকেই আনে ডায়েস্পৰাছবিলাকেই প্ৰভাইড কৰে হয় কালচাৰেল ডিপ্ল'মেচি মই ক'লো এইটো ছফ্ট পাৱাৰৰ লগতে ৰিলেটেড নিগেটিভ ইম্পেক্ট কি আছে যে যিসকল টেলেণ্টেড মানুহ আছিলে সেইবিলাক তাতেই পাৰ্মানেণ্ট ছেটেলমেণ্ট হৈ যায় বিকজ বিভিন্ন ধৰণৰ ভিজাছবিলাক যেনেকৈ গ্ৰীণ কাৰ্ড US-ত দিয়ে ন তো তাতে ছেটেল হৈ যায় আৰু ইণ্ডিয়ালৈ ঘূৰি নাহে আৰু তাৰ যোনটো নেক্সট জেনেৰেশ্যন আছে সেই নেক্সট জেনেৰেশ্যনটো ইণ্ডিয়াৰ লগত ৰুটছটো হেৰাই যায় তো দেট ইজ ওৱান অফ দ্য ইছ্যু আইডেণ্টিটি এণ্ড ইণ্টিগ্ৰেশ্যন চেলেঞ্জেছ দেটছ এ ওৱান অফ দ্য ইছ্যু আৰু যেতিয়া সেই মানুহখিনি তাত গৈ পেলাই থাকে ন যেতিয়া পাৰ্মানেণ্ট চিটিজেনশ্বিপ হৈ যায় সিহঁতে তাত গৈ পেলাই ভাল ষ্টেণ্ডাৰ্ড এটাটো পায় বাট ষ্টিল দে ফেচ ৰেচিজম ইন কাণ্ট্ৰিজ লাইক USA ইন দ্য ৰিজনছ লাইক ইউৰোপ তেখেতসকলে ৰেচিজম ফেচ কৰিব লগা হয় হয় তো these are some of the issue unequal engagement highly skilled diaspora dominates policy making spaces while semi-skilled migrants in Gulf nation remain unrepresented কাৰণ চাওক ইয়াৰ পৰা যিখিনি মানুহ গুচি গৈছে সেই মানুহখিনিৰ ভিতৰত দুই ধৰণৰ মানুহ আছে এটা হৈছে স্কিল আৰু এটা হৈছে আনস্কিল লেবাৰ্ছবিলাক জেনেৰেলি মিডিল ইষ্টাৰ্ণ কাণ্ট্ৰিজবিলাকত যায় গাল্ফ কাণ্ট্ৰিজবিলাকত যায় তাত গৈ পেলাই তেখেতসকল ট্ৰেপ হৈ যায়গৈ সিহঁতবিলাকে বহুত বেছি পলিচি মেকিঙত মানে ইনভলভ নহয় বাট যিখিনি টেলেণ্টেড যিখিনি মানুহ আছিলে সিহঁতবিলাকে পলিচি মেকিঙত কামত আহে তো বাহিৰলৈ গ'লেই যে মানে আমাৰ ছফ্ট পাৱাৰ বাঢ়ি যাব তেনেকুৱা এটা কথাও নহয় ইট ডিপেণ্ডছ যে কোনটো পজিশ্যনত আছে সেই মানুহবিলাক হয় ব্ৰেইন অনাৰশ্বিপ ডাইলেমা এইটো কি হয় চাওক ব্ৰেইন অনাৰশ্বিপ ডাইলেমা মানে কি হয় এজন ছাপ'জ ইণ্ডিয়ান এজন টেলেণ্টেড মানুহ এজন আছে
সি ইউএছত গ'ল, ইউএছৰ এটা কোম্পানীৰ কাৰণে তেখেতে কাম কৰিলে, তেখেতেই গোটেই ৰিচাৰ্চ কৰিলে, তো তেখেতে এটা ইন'ভেশ্যন কৰিলে যোনটো ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট বুলি কোৱা হয়। এতিয়া সেইটো সেই ফৰেন কোম্পানীটোৱে তাৰ বেনিফিট বেছি পায় দেন দ্য ইণ্ডিয়ান ইকনমি, বাট সেই মানুহজন ইণ্ডিয়াৰে হয়। তো দেটছ এ ভেৰি বিগ ইছ্যু, ব্ৰেইন অনাৰশ্বিপ ডাইলেমা বুলি কোৱা হয় ইয়াক। দেন ইম'চনেল ডিটাচমেণ্ট, মই ক'লোঁ যে জেনেৰেশ্যনেল গেপ হৈ যায়, যিটো কালচাৰেল ৰুটছ আছে তাৰ পৰা নেক্সট জেনেৰেশ্যনটো ফালৰি কাটি আহি যায়, তো দে লছ দ্য ভেলুজ অফ ইণ্ডিয়ান ইথোজ এণ্ড এভৰিথিং। ভিজা পলিচিছ কি কি আছে এবাৰ মই ইয়াত দি দিছোঁ, আপোনালোকে মানে ছাইডতে আপোনাৰ কেছ ষ্টাডি হিচাপত আপোনালোকে দি দিব পাৰিব এনেকৈ, যে ভিজা পলিচিছ বুলি দি পেলাই দি দিব পাৰিব। H1B এণ্ড OPT ইন USA, পলিচি ভলেটিলিটি, ফি হাইক, ভিজা কেপছ, এফেক্টছ মাইগ্ৰেশ্যন ষ্টেবিলিটি। কেনাডাত কি কি আছে, এক্সপ্ৰেছ এণ্ট্ৰি, PG, WP চিষ্টেম, ঠিক আছে, এইবিলাক ভিজা পলিচিছ আছে ফৰেইন কাণ্ট্ৰিজবিলাকৰ। ৱে ফৰৱাৰ্ডত কি কি দিব পৰা যায়, যে ইনচেণ্টিভাইজ কৰিব লাগে যিখিনি ৰিটাৰ্ণ মাইগ্ৰেশ্যন আছে, থ্ৰু ৰিচাৰ্চ ডাইৰিজ, টেক্স ব্ৰেক্স দিব লাগে, তেতিয়াই ঘূৰি আহিব। বাইলেটাৰেল মোবিলিটি পেক্স ফৰ চাৰ্কুলাৰ মাইগ্ৰেশ্যন এণ্ড স্কিল ট্ৰেন্সফাৰ উইথ US এণ্ড কেনাডা, ষ্ট্ৰেংথেন ডমেষ্টিক অপৰচুনিটিজ ইন R&D। অভাৰঅল আমি নিজৰ যোনটো ইণ্ডিয়াত যিবিলাক এনভাইৰমেণ্ট আছে ৰিগাৰ্ডিং R&D বা যিকোনো এমপ্লয়মেণ্ট অপৰচুনিটিজবিলাক হয়, সেইবিলাক আমি অভাৰঅল বঢ়াব লাগে, তেতিয়া ইয়াত আমি ৰাখিব পাৰিম। এংগেজ ডায়েস্পৰা ভিয়া ইন'ভেশ্যন হাব, মেণ্টৰশ্বিপ এণ্ড জইণ্ট ভেঞ্চাৰ্ছ, যিবিলাক অলৰেডি ডায়েস্পৰা আছে বাহিৰত, তেখেতসকলৰ লগত আমি কলাবৰেশ্যন কৰিব লাগে থ্ৰু ভেৰিয়াছ মিনছ। কালচাৰেল কলাবৰেশ্যন হ'ব পাৰে, টেকনলজিকেল কলাবৰেশ্যন হ'ব পাৰে, পলিটিকেল কলাবৰেশ্যন হ'ব পাৰে, ইকনমিক কলাবৰেশ্যন হ'ব পাৰে, বিভিন্ন ধৰণৰ আমি কলাবৰেশ্যন কৰিব লাগে, তেতিয়া এংগেজ কৰিব পৰা যাব। সেই ডায়েস্পৰাৰ যোনটো পাৱাৰ আছে, সেই পাৱাৰটো আমি এনৰিচ কৰিব পাৰিম এজ এ ইণ্ডিয়ানছ। Align education and skills with domestic industry needs to reduce the migration pressure. Channel remittances into national development. Data-driven planning and workforce migration talents. Promote policy stability. ইয়াত মই এগালমান পইণ্ট দি দিছোঁ, যিহেতু 15 মাৰ্কাৰ হয়, ইয়াৰ পৰা আপোনালোকে চাই পেলাই সেই পইণ্টছকেইটা লিখি ল'ব পাৰিব, যিকেইটা ইম্পৰ্টেণ্ট পইণ্টছ হয়। তো তাৰপিছত জাষ্ট কনক্লুড কৰিব লাগে। কনক্লুড কেনেকৈ কৰিব? India must convert brain drain into brain gain. যে ব্ৰেইন ড্ৰেইনৰ পৰা আমি কি কৰিব লাগিব, ব্ৰেইন গেইন কৰিব লাগে বাই ৰিটেইনিং দ্য টেলেণ্ট এণ্ড ষ্ট্ৰেটেজিকেলি এংগেজিং ইটছ ডায়েস্পৰা। Migration is inevitable, but India can turn it into an asset through return incentives and diaspora networks. তো এনেকৈও কৰিব পাৰে, এনেকৈও কৰিব পাৰে, বা বেলেগ নিজৰ ইচ্ছামতে কৰিব পাৰে। তো মই কিছুমান কিৱৰ্ড দি দিছোঁ একচুৱেলি, মই এনেকৈ বিভিন্ন ধৰণৰ ইন্ট্ৰডাকশ্যন কনক্লুজনবিলাক দিয়াৰ উদ্দেশ্য এইটোৱে থাকে যে আপোনালোকে চাওক যে কেনেকৈ লিখিব পৰা যায় আৰু কি কি কিৱৰ্ডছবিলাক ইউজ কৰিব পৰা যায়, হয়। তো ইয়াত কিৱৰ্ডছবিলাক ইউজ কৰি পেলাই আপোনালোকে নিজৰ কনক্লুজনো ইউজ কৰিব পাৰে, হয়। তো দিছ ইজ কুৱেশ্যন নম্বৰ 13। আমি এতিয়া নেক্সট কুৱেশ্যন নম্বৰ 14ত যাম। অ'কে, থেংক ইউ। দেন লেটছ মুভ হেড টু কুৱেশ্যন নম্বৰ 14. So this is question number 14 of APSC Mains 2023 GS paper 2. ইয়াৰ আগতে আমি অলৰেডি 13টা কুৱেশ্যন কমপ্লিট কৰিলোঁ, 13 কুৱেশ্যনলৈকে আমাৰ হৈ গ'ল। এইটো কুৱেশ্যন নম্বৰ 14। কুৱেশ্যন নম্বৰ 14ত ইয়াত সুধিছে যে COVID-19ৰ পিছত যোনটো জিঅ' পলিটিকেল শ্বিফ্ট হৈছে, সেই শ্বিফ্টৰ কাৰণে ইণ্ডিয়াৰ ওপৰত ইম্পেক্ট কি কি পৰিছে। জিঅ' পলিটিকেল শ্বিফ্ট মানে বিভিন্ন ধৰণৰ পলিচিছবিলাকৰ ওপৰত শ্বিফ্ট পৰিছে, যে যিবিলাক ডেভেলপ নেশ্যন আছে সিহঁতৰ পলিচিছবিলাকো বেলেগ হৈছে, যিবিলাক ডেভেলপিং নেশ্যন আছে সিহঁতৰ পলিচিছবিলাকো চেঞ্জ হৈছে। গতিকে তাৰ কাৰণে ইণ্ডিয়াৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছে সেইটোৰ বিষয়ে সুধিছে। দেখাত বহুত ডাঙৰ প্ৰশ্ন যেন লাগে, বাট তাৰ ক্ৰাক্সটো এইটোৱে হয়। তো এবাৰ হ'লেও মই পঢ়ি দিছোঁ বাৰু। In the era of shifting geopolitical alliances, particularly after COVID-19 pandemic, the influence of developed and developing countries' policies on India's strategic interests demands nuanced examination. Analyze the multi-faced impact of evolving foreign policies and political dynamics of major powers on India's national security and regional stability. India's national security or regional stability ওপৰত ইয়াৰ ইম্পেক্ট কি পৰিছে সেইটো সুধিছে। Provide recent examples and propose innovative diplomatic strategies India's interest amidst global uncertainties. So মেইন প্ৰশ্নটো সেইটোৱে যে COVID-19ৰ পিছত পলিচিছবিলাক চেঞ্জ হৈছে, ডেভেলপড আৰু ডেভেলপিং নেশ্যনছবিলাকৰ, তাৰ ওপৰত ইণ্ডিয়াৰ ইম্পেক্ট কি পৰিছে আৰু ইণ্ডিয়াই কেনেকুৱা ধৰণৰ ইন'ভেটিভ ডিপ্ল'মেটিক ৱেজবিলাক তৈয়াৰ কৰিব লাগে সেই বিষয়ে সুধিছে, হয়। তো চাওঁ আমি কেনেকৈ লিখিব পাৰোঁ ইয়াত চাওঁ। ইন্ট্ৰডাকশ্যন মই এনেকৈ দিব পাৰে। Post-COVID, geopolitics has shifted global power equations. Developing countries' policies now directly impact India's national security, economic interest, and regional stability.
India needs nuanced strategies to safeguard its strategic interest. So, এটা মই just demo type এটা আপোনালোকক introduction দিছো ইয়াতকে আপোনালোকে বেলেগ ধৰণৰ introduction দিব পাৰে ইয়াতকে সৰু introductionও দিব পাৰে it is just a demo বা এটা মানে sample এটা introduction আপোনালোকক মই দিছো এটা চাওক impact কি হৈছে হেতু এবাৰ আমি চাব চেষ্টা কৰো যে impact of evolving foreign policies of major powers ফাৰ্ষ্টত আমি major powers ৰ যিবিলাক policies আছে সেই policies বিলাক কেনেকৈ শিফট কৰিছে হেতু বস্তু আমি চাও আৰু ডেভেলপিং বিলাকৰো আমি চাব চেষ্টা কৰিম তো ইউএছ ৰ কি হৈছে চাওক ইউএছ ৰ এতিয়া ফোকাস ইণ্ডো পেচিফিকৰ ফালে গুচি গৈছে ইণ্ডো পেচিফিকৰ সিকিউৰিটিৰ ফালে গুচি গৈছে মিডল ইষ্টৰ পৰা ইণ্ডো পেচিফিকলৈ আহি গৈছে তো এখানে কোৱাডছ অৰ এইবিলাক বস্তু ক্ৰিয়েট কৰা হৈছিল অপৰচুনিটিজ ভিয়া কোৱাড লেমো এণ্ড ডিফেন্স ডিলছ চাইনাছ এসাৰ্টিভনেছ বাঢ়ি গৈছে যেহেতু এইটো অকমান পুৰণা কোৱেশ্চন হয় বাট এতিয়া ডিপ্লোমেটি মানে ডোনাল্ড ট্ৰাম্পৰ পলিচিজ বিলাকৰ কাৰণে একচুয়ালি চাইনা ইণ্ডিয়া আৰু ৰাছিয়াৰ এটা পেক বনিব গৈ আছে দ্যাটছ এ ডিফাইন ষ্টৰী বাট এই কোৱেশ্চনটো যেটো সময়ৰ কোৱেশ্চন হেতু হিচাপত যদি আমি এনসাৰটো লিখিব যাওঁ তেনেহলে চাইনাৰ হেতু সময়ত এসাৰ্টিভনেছ বাঢ়ি গৈছিলে বিকজ চাইনাৰ গোটেই পৃথিৱীয়ে ব্লেম কৰিছিল যে আপোনালোকে কোভিড-19 গোটেই পৃথিৱীত মানে বিয়পাই দিলে তো চাইনাই নিজৰ যিখিনি জনসাধাৰণ আছিলে সেই গোটেই জনসাধাৰণৰ নিজৰ যোনটো মাইণ্ডছেট আছে হেতুক চেঞ্জ কৰিবৰ কাৰণে বা ডাইভাৰ্ট কৰিবৰ কাৰণে এসাৰ্টিভনেছ বেছি হৈ গৈছিল মানে এক্সপানশ্যনিষ্ট বেছি হৈ গৈছিল ইণ্ডিয়াৰ ওপৰত এটেক কৰি দিয়ে টাইৱানৰ লগত যুদ্ধ কৰি থাকে জাপানক থ্ৰেটেন কৰি দিয়ে ঠিক আছে তো মানে নিজৰ যোনটো ডমেষ্টিক পলিটিক্স আছে হেতুক বচাবৰ কাৰণে ফৰেন এফেয়াৰ্স বিলাক ইউজ কৰা হৈছিল তো চাইনাৰ এসাৰ্টিভনেছ বাঢ়ি গৈছিল তাৰ এক্সাম্পল হৈছে কি গালৱান ক্লেশ ৰাছিয়া ডিফেন্স এণ্ড এনাৰ্জি টাইজ কণ্টিনিউজ ডেছপাইট গ্লোবেল চেংচন ইয়াৰ পিছত এতিয়াতো আমি বাইং ৰাছিয়ান অইলো হৈ আছে ডোনাল্ড ট্ৰাম্পে আমাৰ ওপৰত 50% টেৰিফ লগাই দিলে বাট ষ্টিল উই আৰ বাইং ৰাছিয়ান অইল হয় তো আমি হেতু হিচাপতে কাম কৰি আছো ইউৰোপ এণ্ড ইউকে ট্ৰেড টেক এণ্ড মাল্টিলেটাৰেল কোঅপাৰেশ্যন অপৰচুনিটিজ কাৰণ ইউৰোপিয়ান ইউনিয়নো আপোনাৰ কেইবছৰমান আগতে কি হৈছে ইউৰোপিয়ান ইউনিয়নৰ পৰা ইউকে ওলাই গুচি আহিলে ব্ৰেক্সিট বুলি কোৱা হয় তো ইউৰোপ আৰু ইউকেত যথেষ্ট আমাৰ ট্ৰেড অপৰচুনিটিজ আছে বাট নাও আফটাৰ দ্য ৰাছিয়া ইউক্ৰেইন ৱাৰ everything or a lot of the things have changed okay then developing of the impact of the developing countries policies south asia and indian ocean region instability in pakistan sri lanka hetu somoyt pakistan to sao hoday instable hoi thake pakistan stable kiteno hoise ajelke kono prime minister 5 bochor kora kota boi para nai to instable hoi thake but sri lanka hetu somoyt instability ahisile food crisis ahisile economic crisis ahisile hoy na sob manu rastale ulai ahisile আৰু চাইনাৰ যোনটো ইনফ্লুৱেঞ্চ আছে এই ইনফ্লুৱেঞ্চটো ইয়াত বাঢ়ি গৈ আছে পাকিস্তানৰ ওপৰতো শ্ৰীলংকাৰ ওপৰতো শ্ৰীলংকা আমি জানো হাম্বানটোটা পৰ্ট গুচি গ'ল তাৰপিছত বহুতকেইটা প্ৰজেক্ট ইণ্ডিয়াৰ হাতৰ পৰা গুচি গ'ল পাকিস্তানৰ চিপেক আছিলে হয় তো পাকিস্তানৰ ইম্পেক্টটো চাইনাৰ মানে চাইনাৰ ইম্পেক্টটো পাকিস্তানৰ ওপৰত যথেষ্ট আছিলে আফ্ৰিকা আৰু লেটিন আমেৰিকাৰ ভেকচিন ডিপ্ল'মেচিৰ থ্ৰুদি আমি সেই কাণ্ট্ৰিজবিলাকক আমাৰ ওচৰ চপাব পাৰিলোঁ কাৰণ ভেকচিন যেতিয়া কোভিড-19 সময় আছিলে তেতিয়া আমি ভেকচিন ডিপ্ল'মেচি মানে এইটো আমি সব পাৱাৰ আমি প্ৰেজেণ্ট কৰিছিলোঁ যে ইণ্ডিয়া উইল প্ৰভাইড দ্য ভেকচিনছ টু দ্য প'ৰ কাণ্ট্ৰিজ বিকজ যিখিনি ডেভেলপ কাণ্ট্ৰিজ আছিলে সেই ডেভেলপ কাণ্ট্ৰিজবিলাকে ভেকচিন নেশ্যনেলিজমৰ ওপৰত প্ৰমোট কৰি আছিলে আমি ভেকচিন ডিপ্ল'মেচিৰ ওপৰত গুৰুত্ব দি আছিলোঁ হয় তো দিজ আৰ চাম অফ দ্য চেঞ্জেছ আফটাৰ কোভিড-19 ফৰেইন পলিচি ৰিগাৰ্ডিং দ্য ডেভেলপমেণ্ট ডেভেলপিং কাণ্ট্ৰিজ এতিয়া ইণ্ডিয়াৰ ওপৰত কেনেকৈ ইম্পেক্ট পৰি আছে বৰ্ডাৰ এণ্ড মেৰিটাইম ছিকিউৰিটি increased multilateralism by China and Pakistan necessitated enhanced surveillance, force readiness. হয় না আমি আৰু বেছি গুৰুত্ব দিব লগা হৈছে energy and resource security, reliance on Middle Eastern oil, African minerals and rare earth import depends, diversify supply chain and strategic energy. ইয়াৰে আৰু এটা এক্সাম্পল কি আমি মিডল ইষ্টৰ পৰা যিমান অইল কিনি আছিলোঁ তাৰপিছত আমি ডাইভাৰ্চিফাই কৰি ৰাছিয়াৰ পৰা অইল কিনা ষ্টাৰ্ট কৰি দিলোঁ আমি উই নিড টু ডাইভাৰ্চিফাই দ্য থিংছ Cyber and technology security, global tech rivalry, US-China impacts India's critical digital infrastructure and supply chains. Right? Then innovative diplomatic strategies কি কৰিব পৰা যায় কি innovative diplomatic strategies আমি follow up কৰিব পাৰোঁ because right now the global politics is very complex. কোন কাৰ লগত কি axis বনি আছে কোন কাৰ লগত কি হৈ আছে everything is very volatile. এতিয়া এনেকুৱা এটা পৰিস্থিতি হৈ গৈছে যে RIC ফৰ্ম হোৱাৰ এটা সৃষ্টি হৈ গৈছে মানে ৰাছিয়া ইণ্ডিয়া চাইনা ডোনাল্ড ট্ৰাম্প পটককে ক'লে গুচি গ'ল পাকিস্তানৰ ওচৰলৈ গুচি গ'ল পাকিস্তানৰ ইউএছৰ ক্লোজনেছ বাঢ়ি গুচি গ'ল ইণ্ডিয়া আৰু ৰাছিয়াৰ ক্লোজনেছ বাঢ়ি যোৱাৰ কাৰণে চাইনাও আমাৰ লগত আহি গৈছে হয় তো বস্তুবিলাক বহুত বেলেগ হৈ গৈ আছে বহুত চিনাৰীবিলাক বেলেগ হৈ গৈ আছে আৰু যেটো ইণ্ডিয়াৰ ওপৰত যিবিলাক ব্লেম লাগে যে ইণ্ডিয়াই ৰাছিয়ান অইল কিনি পেলাই ইউক্ৰেইনৰ যুদ্ধত কি কৰি আছে মানে ইনফিউজ কৰি আছে মানি
সেইটো ইউৰোপৰ ক্ষেত্ৰত কিন্তু প্ৰযোজ্য নকৰে আকৌ ইউৰোপে আকৌ গেছ কিনি থাকে কিন্তু ৰাছিয়াৰ পৰা সেইটো আকৌ ইউক্ৰেইনৰ মানে যুদ্ধত পইচা দিয়া বুলি নুবুজায় দেটছ দ্য লজিক অফ ডনাল্ড ট্ৰাম্প একচুৱেলি ত' সেইটো আমাৰ ফৰেইন এফেয়াৰ মিনিষ্টাৰে বৰ ধুনীয়াকৈ কয় বাৰু আমি ডিপ্ল'মেটিক ষ্ট্ৰেটেজিজ কি কৰিব পাৰোঁ মাল্টি এলাইনমেণ্ট ষ্ট্ৰেটেজি আমি সেইটোৱে কৰি আছোঁ মাল্টি এলাইনমেণ্ট আমি কোনো গ্ৰুপৰ লগত যোৱাই নাই আমি চবৰ লগতে এলাইন মানে আগতে যোনটো আমাৰ পলিচি আছিলে নন এলাইনমেণ্টৰ পৰা আমি কি ক'লে আহিলোঁ মাল্টি এলাইনমেণ্টলৈ আহিলোঁ যে আমি কোৱাডো কৰি আছোঁ আমি ব্ৰিক্সো কৰি আছোঁ G20টো আছোঁ আমি হয়নে আমি চবতে আছোঁ অলমষ্ট মেইনটেইন ষ্ট্ৰেটেজিক অটনমি while deepening ties with Quad, BRICS, ASEAN, European Union to hedge risk. Economic stakeoff, expand supply chain resilience, promote make in India. আমি make in India আমি এটা কথা গম পালোঁ যে গোটেই পৃথিৱীখন ভলেটাইল হৈ গৈছে আমি স্বাৱলম্বী হ'ব লাগিব আত্মনিৰ্ভৰ ভাৰত মেক ইন ইণ্ডিয়া আমি বহুত বেছি প্ৰমোট কৰা ষ্টাৰ্ট কৰিছোঁ Then diaspora and soft power leverage, US use cultural diplomacy, vaccine outreach, and developmental assistance to build goodwill in Asia, Africa, and Latin America. ইয়াৰ এটা এক্সাম্পল হৈছে G20ত আমি আফ্ৰিকান ইউনিয়নক এটা স্থান দিবৰ কাৰণে ইণ্ডিয়া এটা ডাঙৰ পদক্ষেপ লৈছিলে That's why India is considered as one of the leaders of Global South or the leader of Global South. Digital and cyber diplomacy, negotiate global norms for cyberspace governance and protect critical infrastructure. So, এনেকে আপোনালোকে এই পইণ্টছবিলাক দি পেলাই আপোনালোকে শেষ কৰিব পাৰিব তো অবভিয়াছলি কনক্লুজন এনেকৈ কৰিব লাগিব যে ইণ্ডিয়া মাষ্ট কম্বাইন ষ্ট্ৰেটেজিক অটনমি proactive engagement and innovative diplomacy. By balancing military readiness, economic initiatives, and regional partnerships, India can safeguard its interests and ensure stability in an uncertain world. মই ক'লো ন গোটেই পৃথিৱীখন বহুত বেছি uncertain হৈ গৈছে So we need to protect our interests. So this is question number 14. Okay. Now in question number 15, it is a question of good governance. Good governance question is very important. Good governance question এবাৰো আপোনালোকৰ আহিব পাৰে নেক্সট ইয়েৰো পিছত আহিব পাৰে গভৰ্নেন্সৰ পৰা 5টা পৰা 4টা question আহে তাৰ ভিতৰত সিভিল সাৰ্ভিসেস good governance NGO বা civil societies SSGs pressure groups these are very important topics আপোনালোকে এবাৰ চাই যাব তো ইয়াত good governance লগত SDG গোলৰ লগত প্ৰশ্নটো সুধিছে যে good governance আৰু SDG কেনেকৈ একলগ কৰিব পৰা যায় সেইটো ওপৰত প্ৰশ্নটো সুধিছে So সুধিছে যে good governance is considered a key achieving sustainable development and human well-being Evaluate this assertion with reference to the initiatives taken by Government of India in realizing sustainable development goals. So simple খুদিছে যে good governance sustainable development goalৰ লগত sustainable developmentৰ লগত কেনেকৈ লিংক হৈ আছে আৰু গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছে গভৰ্নেন্সৰ যিবিলাক ইনিচিয়েটিভ আছে যিটোৱে সাষ্টেইনেবল ডেভেলপমেণ্ট যিকেইটা গোল আছে সেই গোলকেইটা প্ৰমোট কৰে একদম সিম্পল কুৱেশ্যন আমি কানেক্ট কৰিব পাৰিলেই হ'ল তো ইয়াক ইন্ট্ৰডাকশ্যন কেনে দিব পাৰে এটাতো আপুনি গুড গভৰ্নেন্সৰ যিটো ডেফিনেশ্যন আছে বিভিন্ন ধৰণৰ ডেফিনেশ্যন থাকিব পাৰে মই এটা ইজি ডেফিনেশ্যন আপোনালোকক দিছোঁ UNESCAPে দিছিল সেইটো ডেফিনেশ্যন তেনেকুৱা এটা ডেফিনেশ্যন দি পেলাই ষ্টাৰ্ট কৰিব পাৰে বা একদম সিম্পল SDGৰ লগত গুড গভৰ্নেন্স মিলাই পেলাই এটা ইন্ট্ৰডাকশ্যন দিব পাৰে Good governance lies at the heart of sustainable development. It transforms resources into results and growth into human well-being. এনেকৈ কানেক্ট কৰিব পাৰে It transforms resources into results and growth into human well-being. এনেকৈ আপোনালোকে কানেক্ট কৰিব পাৰে বা কি কৰিব পাৰে এনেকৈ ডেফিনেশ্যন দিব পাৰে যে according to UNESCAP, good governance means process and institutions that produce results which meet the needs of the society while making the best use of the available resources. এনেকৈ দি পেলাই আপোনালোকে ইন্ট্ৰডিউচ কৰিব পাৰে এতিয়া চাওক এইটো হৈছে একদম ছেফ মেথড ইন্ট্ৰডাকশ্যন দিয়াটো এইটো হৈছে ছেফ মেথড বাট এই যোনটো ইন্ট্ৰডাকশ্যনটো মই দিছোঁ এই ইন্ট্ৰডাকশ্যনটো এই কুৱেশ্যনটোৰ লগত মিট আপ কৰা এটা বৰ ভাল এটা ইন্ট্ৰডাকশ্যন ইয়াত গভৰ্নেন্স আৰু মই সাষ্টেইনেবল ডেভেলপমেণ্ট মিলাই পেলাই এটা মই ইন্ট্ৰডাকশ্যন দিছোঁ বাট এইটো দিব পাৰে চাই ল'ব আপোনালোকে বা বেলেগ আপোনালোকে এই কিৱৰ্ডবিলাক ইউজ কৰি পেলাই বেলেগ ইন্ট্ৰডাকশ্যনো দিব পাৰে ভাবি চাব এতিয়া গুড গভৰ্নেন্স ইয়াত সুধিছে ফাৰ্ষ্ট যোনটো পইণ্ট যে গুড গভৰ্নেন্স ইজ কনচিডাৰ্ড কি টু এচিভিং সাষ্টেইনেবল ডেভেলপমেণ্ট এণ্ড হিউমেন ৱেলবিং এভালুৱেট দিছ এছাৰছন ৰেফাৰেঞ্চ টু ইনিচিয়েটিভ টেকেন বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া তো গুড গভৰ্নেন্সক আপুনি SDGৰ লগত কানেক্ট কৰিব পাৰে কানেক্ট কৰিব লাগিব একচুৱেলি কুৱেশ্যনটোত তো আমি চাওক কেনেকৈ কৰিব পাৰোঁ এনেকৈ আপুনি এটা পইণ্ট জেনেৰেট কৰিব পাৰে যে গুড গভৰ্নেন্স এনাবলছ সাষ্টেইনেবল ডেভেলপমেণ্ট বা এনেকৈ আপোনালোকে নকৰি পেলাই এখন মই টেবুল টাইপত দি দিছোঁ আপোনালোকে এনেকৈও কৰিব পাৰে যে গুড গভৰ্নেন্স ধৰি লওক আপোনালোকে এনেকৈ এলিমেণ্টছ কেইটা লিখিলে গুড গভৰ্নেন্সৰ
লিখি পেলাই ইয়াৰ লগত SDG গ'লকেইটা কানেক্ট কৰি দিলে, যিকেইটা SDG আছে এনেকৈ কানেক্ট কৰি দিলে, এনেকৈ এটা ফ্ল' চাৰ্ট ইউজ কৰি পেলাই কানেক্ট কৰি দিলে। ত' তেনেকৈও কৰিব পাৰে, ইটছ আপ টু ইউ। বাট ইয়াত মই অকণমান প্ৰেজেণ্ট কৰিবলৈ দিগদাৰী হয়, ত' মানে চফ্ট কপিটোত, ত' সেইটো কাৰণে মই এনেকৈ প্ৰেজেণ্ট কৰি দিছোঁ, টেবুল আকাৰত প্ৰেজেণ্ট কৰি দিছোঁ। ত' গভৰ্ণমেণ্ট প্ৰিন্সিপল, ট্ৰেন্সপাৰেঞ্চি এণ্ড একাউণ্টেবিলিটি থাকিব লাগে গভৰ্ণেন্সত। মেকানিজম কি আছে, মানে কেনেকুৱা গভৰ্ণমেণ্টে আনিছে, RTI এক্ট আহিছে, গভৰ্ণেন্স আহিছে, ডিজিটেল ইণ্ডিয়া আহিছে, ত' এইটো SDG 16 প্ৰমোট কৰে, ষ্ট্ৰং ইনষ্টিটিউশ্যনছ, ইনক্লুজন এণ্ড ইকুইটি, জেম ট্ৰিনিটি, DBT, আধাৰ এনাবল স্কিমছ, SDG 1 নো পভাৰ্টি, SDG 10 ৰিডিউচ ইনইকুৱেলিটি, হয় নহয়, ইয়াত জেণ্ডাৰ ইকুৱেলিটিও আপুনি জানিব পাৰে। দেন পাৰ্টিচিপেশ্যন ইন প্লেনিং, গ্ৰাম সভা, পঞ্চায়ত ৰাজ, এছপাৰেশ্যনেল ডিষ্ট্ৰিক্ট প্ৰগ্ৰাম, SDG 11 প্ৰমোট কৰে, ছাষ্টেইনেবল কমিউনিটিজ, হয় নহয়। Efficiency in service delivery, Mission Karmiyogi, Sarvottam model, SDG 8, decent work and growth, environmental governance, PM Pranam, Mission Life, হয়। তাৰপিছত SDG 13, 14, 15 এইবিলাকৰ লগত কানেক্ট কৰিব পাৰে, হয় নহয়। তো এনেকৈ আপোনালোকে কানেক্ট কৰি পেলাই শ্ব' কৰিব পাৰে, বা আপোনালোকে এনেকৈ এটা হেডিং দি লৈ পেলাই ক'ব পাৰে যে কি গভৰ্ণেন্স ইনিচিয়েটিভছ কি লোৱা হৈছে আৰু তাৰ লগত SDG বিলাক কেনেকৈ কানেক্ট হৈ আছে, অকণমান এক্সাম্পল দি বুজাব পৰা যায়। নীতি আয়োগৰ যোনটো SDG ইণ্ডেক্স আছে, সেইটোৱে আল্টিমেটলি গভৰ্ণেন্স কি কৰিছে, গভৰ্ণেন্সটো ইম্প্ৰুভ কৰিছে। অভাৰঅল SDG স্ক'ৰ ইম্প্ৰুভ ফ্ৰম 57 to 66, এইটো মেপ আকাৰতো দেখাব পাৰে এনেকৈ, SDG স্ক'ৰ 57 to 66 এনেকৈ দি পেলাই, 57 to 66 এনেকৈ দি পেলাই আপোনালোকে শ্ব' কৰিব পাৰে, হয়। অসমৰটো দেখাব পাৰে, অসম ইম্প্ৰুভ ফ্ৰম 57 in 2018 to 73 থ্ৰু বেটাৰ এডুকেশ্যন এণ্ড হেল্থ গভৰ্ণেন্স। ত' গভৰ্ণেন্স বেটাৰ হোৱাৰ কাৰণে আমাৰ SDG ইণ্ডেক্স বেটাৰ হৈছে, ত' সেইটো আমি শ্ব' কৰিছোঁ ইয়াত। দেন এছপাৰেশ্যনেল ডিষ্ট্ৰিক্ট প্ৰগ্ৰাম, এছপাৰেশ্যনেল ডিষ্ট্ৰিক্ট প্ৰগ্ৰাম আপোনালোকে জানে যে যিবিলাক পিছপৰা ডিষ্ট্ৰিক্ট আছে, সেই পিছপৰা ডিষ্ট্ৰিক্টবিলাকক ডেভেলপমেণ্টৰ কাৰণে কাম কৰা হৈছে, সেই ডিষ্ট্ৰিক্টবিলাকক। কভাৰ্ছ 112 বেকৱাৰ্ড ডিষ্ট্ৰিক্টছ, দৰং আছে, মেৱাত আছে, হাৰিয়ানা। চ' 20-30% ইম্প্ৰুভমেণ্ট ইন হেল্থ, এডুকেশ্যন, এগ্ৰিকালচাৰ ইণ্ডিকেটৰ্ছ ডিউ টু ডাটাবেছ মনিটৰিং। দেন ডিজিটেল ইণ্ডিয়া এণ্ড DBT ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ, ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ আল্টিমেটলি কি কৰে, কৰাপশ্যন নাইকিয়া কৰে, ঘোষ বেনিফিচিয়াৰীবিলাক নাইকিয়া কৰে, হয়নে নহয়। গতিকে বহুতখিনি বেনিফিট কৰে। অফাৰ 6.8 লাখ crore ট্ৰেন্সফাৰ থ্ৰু DBT ইন FY23, ছেভিং 2.7 লাখ crore লিকেজেছ এজ পাৰ DBT মিছন প্ৰজেক্ট। স্বচ্ছ ভাৰত মিছনে কি কৰে, ODF ফ্ৰী আনে, ক্লিন ৱাটাৰ এণ্ড চেনিটেশ্যন, যোনটো SDG গ'ল আই থিংক 6 হয়, তো সেইটোৰ লগত কানেক্ট কৰিব পৰা যায়। আয়ুষ্মান ভাৰত এণ্ড PMJ, এইটো আল্টিমেটলি হেল্থৰ লগত ৰিলেট কৰে, হয় নহয়। হেল্থৰ লগত ৰিলেট কৰিলে আপোনাৰ কোনটো আছে, 1, 2, 3 গুড হেল্থ, হয় নহয়। PM উজ্জ্বলা যোজনা, যে LPG কানেকশ্যনবিলাক দিয়ে, মানুহৰ ওমেনৰ যোনটো হেল্থ আছে সেইটো বেটাৰমেণ্টৰ কাৰণে কাম কৰে। PM আৱাস যোজনা, ছাষ্টেইনেবল চিটিজেন কমিউনিটিজ, এইটোৰ লগত কানেক্ট কৰিব পাৰে। নেশ্যনেল এডুকেশ্যন পলিচি, এইটোতো এডুকেশ্যনৰ লগত কানেক্ট কৰিব পাৰিব, কোৱালিটি এডুকেশ্যন, হয়। তাৰপিছতে চেলেঞ্জেছ লিখিব ধুনীয়াকৈ, এইটো বহুত ইজি কুৱেশ্যন হয়, সেইটো কাৰণে মই বহুত বেছি এক্সপ্লেইন কৰি থকা নাইকিয়া। গুড গভৰ্ণেন্সৰ লগত কেনেকৈ SDG কানেক্ট হৈ আছে, আপোনাৰ স্কিমছবিলাক মনত থাকিব লাগিব। প্ৰথমতে SDG গোটেই গ'লকেইটা মনত থাকিব লাগিব, SDG 1, 2, 3, 4 এনেকৈ মনত ৰাখিব লাগিব। তাৰ লগত মানে যিবিলাক গভৰ্ণমেণ্টৰ স্কিম আছে সেইবিলাক কানেক্ট কৰি আপুনি শ্ব' কৰিব লাগিব। তাৰপিছত চিম্পলি আপুনি চেলেঞ্জেছ শ্ব' কৰি দিলে, কাম খতম। যে এতিয়াও কি চেলেঞ্জেছ বাকী আছে, ত' চেলেঞ্জেছবিলাক লিখক। দেশত যিমানবোৰ চেলেঞ্জ আছে চবেই সোমাই যাব ইয়াত, হয় নে নহয়। ৰিজনেল ডিছপেৰিটি আছে, states like Bihar, Jharkhand remain the aspirant SDG category. Capacity gaps, nearly 40% of the Gram Panchayat lack technical staff and local planning. Data gaps, Niti Aayog notes lack real-time, free-time. Environmental trade-offs, India ranks 136 out of 180 in Environmental Performance Index, reflecting tension between growth and ecology. Hi. Implementation fatigue, social audit coverage still below 70% of rail schemes. Social audit বহুত কমেই হয়, গভৰ্ণেন্স আপোনালোকে পাইছে social importance of social audit। এতিয়া চাওক, আপোনালোকে ভাবিব পাৰে যে ছাৰ এইকেইটা পইণ্ট বহুত মানে বেলেগ বেলেগ টাইপৰ লাগিছে পইণ্ট। আপোনালোকে নৰ্মেল যিবিলাক পইণ্টছ থাকে, যে হেল্থৰ লগত ৰিলেটেড ইছ্যু কি আছে, ইকনমিৰ লগত ৰিলেটেড ইছ্যু কি আছে, ডিজিটেল ডিভাইডৰ লগত টানিব পাৰে, জেণ্ডাৰ ডিছপেৰিটি টানিব পাৰে, ৱেজ গেপ টানিব পাৰে, বহুত কিবি টানিব, সেইবিলাক পইণ্টছ আপোনালোকে লিখিব পাৰিবই। মই জাষ্ট অলপমান বেলেগ কিছুমান পইণ্টছ দিব চেষ্টা কৰিছোঁ, যিটোৱে আপোনালোকক সুবিধা কৰে, সহায় কৰে। মই ইয়াত ষ্ট্ৰাকচাৰবিলাকহে দেখাই গৈ আছোঁ, কণ্টেণ্টটো মই আপোনালোকক সহায় কৰি গৈ আছোঁ বাৰু। আপোনালোকে যিবিলাক ইম্পৰ্টেণ্ট পইণ্টছ আপোনালোকৰ লাগে যে আচ্ছা এইটো মই এক্সামত ইউজ কৰিব পাৰিম, আপোনালোকে সেইটো হিচাপত আপোনালোকে কি কৰিব পাৰে, নোট ডাউন কৰি ৰাখিব পাৰে। তাৰপিছত ধুনীয়াকৈ ৱে ফৰৱাৰ্ড দিয়ক আৰু। টেকন'লজি ইউজ কৰিব লাগে, কেপাচিটি বিল্ডিং ডেভেলপ কৰিব লাগে, পলিচি কহাৰেঞ্চ হ'ব লাগে, ইণ্টাৰ ডিপাৰ্টমেণ্টেল কোঅৰ্ডিনেশ্যন হ'ব লাগে, প্ৰমোট পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ অভিয়াছলি থাকিবই লাগিব। গভৰ্ণেন্সত পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপেই নহয়, মাল্টি ষ্টেক হোল্ডাৰ কলাবৰেশ্যন লাগে, যে কেতিয়াবা NGO চিভিল ছ'চাইটিজবিলাককো এড কৰিব লগা হ'ব পাৰে। এংগেজমেণ্ট চিভিল ছ'চাইটি চিটিজেন এভিডেন্স বেছড ডিচিশ্যন মেকিং, এনহান্স ফাইনেন্সিয়েল প্লেনিং, ফষ্টাৰ ইন'ভেশ্যন ৰিচাৰ্চ,
focus on vulnerable groups, strengthen legal frameworks, promote awareness and education, integrate SDG goals into schools, colleges and community learning. So এনেকৈ way forward আপোনালোকে দিব পাৰে। way forward 12টা পইণ্ট অবভিয়াছলি দিব নালাগে, বাট মোৰ পইণ্ট আহি গৈ আছিলে, মই গতিকে মই এড কৰি গুচি গ'লোঁ। বাট আপোনালোকে গোটেই পইণ্টবিলাক লিখিব নালাগে। way forward 12টা পইণ্ট দৰকাৰ নহয়। লিখিব পাৰিলেতো মজাৰ কথা, ভাল কথা, স্পেচ যদি থাকে, সময় যদি থাকে, বাট নিলিখিলেও ইমান কথা নাই। Then you can conclude it like this: the good governance is the backbone of sustainable development. India's SDG journey shows that transparency, accountability, and citizen participation translate policy into well-being. State strong governance turns aspirations into action, enabling India to progress on SDG while improving human well-being. So এনেকৈ আপোনালোকে চেক কৰিব পাৰে। ঠিক আছে? So this is question number 15. Thank you.